আগবাৰি আগবাৰি না নাবাৰি কিন্তু সময়ত বৰেই ৰাজকান্তি দিলে আপছুন মানগেন বড়ো চাৰাতি যায় খাই বাইয়েই আশা পাৰি দেইজনেল পাৰ্টি পৰা কৌশি যাই নেবে নেকি নেইজা নীজি বে বিটি ইলেকশ্যন বিক নজৰ বনাই দিনি মাকাতে বাত্ৰা ভিফিন্ যাই বাত্ৰা নেটৰ আমি হে থাকা দিন নেটা মা ভিডিঅ'ক যবজাছে নাইজ মানুহে যাব ভিডিঅ' নি তখিটো বুজি মানে কমেণ্ট নাইজেৰে কমেণ্ট মায় বাত্ৰা যায় যিটো নেকি বি টি চি পাৱাৰ বাৰাইহি যে ছিকদূলাইনাই বাৰাইনী নেবেবী যে একদা দিনেই সময় গানে যিৰহাই যি গীনি মাকে জেনা জিং জাল যি গেজৰহাই দেই গৈছে গান বিবাদি বাত্ৰ লাৰাহে দিন ল যি আগষ্ট ফিফটিন জেনেকি ইণ্ডিপেণ্ডেন্স ডেহাই গাঁও ফেচবুক পেজ পষ্ট পাৰ্টী যালাই দা লা খ আৰুদিন সেতি যাওঁ দিন দা গল বাত্ৰা বুঙা ছাৰা দিনি সম আৰু কমেণ্ট নাই গেজৰ মদাং গকা কৰিছো যে বি টি আৰ বি টি চি আৰু ইয়াৰ আগত বি এছ চি তিনিটা চুক্তি হৈ গ'ল চৌত্ৰিছটা বত বছৰত ইয়াতে গণতান্ত্ৰিক শান্তিপূৰ্ণ আন্দোলন চলিছিল উপেন ব্ৰহ্মৰ নেতৃত্বত ইয়াত সশস্ত্ৰ আন্দোলনো আৰম্ভ হৈছিল বি এল টি এন ডি বি আৰু বিভিন্ন ফুইটত এইটো বিভক্ত হৈছিল আৰু সকলোকে আলোচনা কৰি শান্তি স্বাৰ্থত আৰু এই অঞ্চলত বসবাস কৰা জাতি জনগোষ্ঠীৰ অধিকাৰৰ স্বাৰ্থত ছিক্স শ্বিডিউলত অধিক মৰ্যাদা অধিক ক্ষমতাৰ স্বাৰ্থত সকলোৱে মিলি পেলাই বড়ো ৰাইজ আৰু আন আন জাতি জনগোষ্ঠী সকলোকে আগুৱাই নিয়াৰ স্বাৰ্থত ইয়াতে শান্তি চুক্তি সম্পাদনো কৰা হ'ল আৰু চুক্তি আগৰ আৰু চুক্তিৰ পিছত ইয়াতে যিহেতু এই আন্দোলনৰ পটভূমিত বিভিন্ন আঞ্চলিক ৰাজনৈতিক দল জন্ম হৈছিল এই আঞ্চলিক ৰাজনৈতিক দলবোৰ এটা গ্ৰুপতে আছিল এটা সময়ত একেলগে আছিল কিন্তু বিভিন্ন সময়ত বিভিন্ন পাক চক্ৰত ইয়াত মানে বিভাজন হৈছে ঘৰখনৰ যি পৰিয়াল আছে সেই পৰিয়ালখন ভাগ ভাগ হৈ পেলাই ঠাণ্ডা ঠাণ্ডান হৈছিল আৰু এই পৰিয়ালত কেতিয়াবা হিংসা কেতিয়াবা কাজিয়া কেতিয়াবা বিভিন্ন সংঘাত আৰু এই সংঘাতৰ কাৰণে বহুতো জীৱন যা যাবলগীয়া হ'ল বহুতো ক্ষয় ক্ষতিও হ'ল আৰু আমাৰ মাজত এটা বিশৃংখল পৰিৱেশ হৈছে তো ইয়াৰ কাৰণে আমাৰ এইটোৱে আহ্বান আছিল যি পৰিয়ালটো ভাগ ভাগ হৈ আছে যি পৰিয়ালত সংঘাত সৃষ্টি হৈছিল সেই সংঘাতটো সেই ভাগ ভাগ হোৱা যি এটা পৰ্যায় সেইটো একত্ৰিত কৰি পেলাই এটা আকৌ এটা মূল পৰিয়ালত সকলোৱে অংশগ্ৰহণ কৰি পেলাই আগবাঢ়ি যাব পাৰে নেকি তাকে আমি দায়িত্বশীল এটা পৰ্যায়টো বিবেচনা কৰি পেলাই আমি আহ্বান জনাইছিলোঁ আৰু এই আহ্বানৰ প্ৰতি দুয়োটা দলে তেওঁলোকে বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্ন পজিটিভ দৃষ্টিভংগীৰে তেওঁলোকে এই আহ্বানক আঁকোৱালি লৈছে বাকী যিখিনি পৰিকল্পনা যিখিনি ফৰ্মুলা যিখিনি এজেণ্ডা যি আছে সেই এজেণ্ডাবিলাক তেওঁলোকে দলীয়ভাৱেহে আগবঢ়াই নিব লাগিব তো আমি আহ্বান জনাইছোঁ আমাৰ এটা জাতীয় দায়িত্ব আছিল সেইখিনি কাম আমি সম্পন্ন কৰিলোঁ বাকী দায়িত্ব তেওঁলোকৰ হয় আৰু তেওঁলোকে কি ধৰণে আগবাঢ়িব আগবাঢ়িব নে নাবাঢ়িব সেইটো সময়ত এইটো গম পোৱা যাব বা সময়ত এইটো আমি সকলোৱে দেখা পাব